নমস্কার, টাইমিটৰ দৰ্শকসকলক স্বাগতম জনাইছো। চিৰাঙত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। পিতৃয়ে জ্বলাই দিলে পুত্ৰৰ বাসগৃহ। দীৰ্ঘদিনে সুৰাপান কৰি পিতৃয়ে অশান্তিৰ সৃষ্টি কৰি অহাৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে। ইয়াৰ পিছত পিতৃয়ে পুত্ৰৰ বাসগৃহ জ্বলাই দিছে আৰু এই ঘটনা সংঘটিত হৈছে চিৰাঙত। চিৰাঙৰ বিজনীৰ আমগুৰিৰ 3 নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। আৰু দীৰ্ঘদিনৰে পৰা পিতৃয়ে সুৰাপান কৰি আহি অশান্তি সৃষ্টি কৰিছিল বুলি অভিযোগ উত্থাপিত কৰিছে পুত্ৰই। আৰু ইয়াৰ পিছতে পিতৃৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰিছে পুত্ৰই। আমি জনাইছোঁ এই মুহূৰ্তত দুপৰীয়া মণিৰাম বাণিকই পুত্ৰ নৱজ্যোতি বাণিকৰ ঘৰ জ্বলাই দিয়াৰ অভিযোগ উত্থাপিত কৰিছে। পুৱাৰে পৰা 2 বটল কেৰাচিন তেল লৈ ঘৰৰ আগেদি অহা যোৱা কৰি আছিল বুলি অভিযোগ উত্থাপিত কৰিছে। আৰু দুপৰীয়া মণিৰাম বাণিকই পুত্ৰ নৱজ্যোতি বাণিকৰ ঘৰ জ্বলাই দিছে। আৰু চিৰাঙতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। বিজনীৰ আমগুৰি 3 নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। অগ্নিকাণ্ডত জ্বলি ভস্মীভূত হৈছে পুত্ৰৰ বাসগৃহ আৰু বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। আৰু পিছত পুত্ৰই গছত বান্ধি থয় পিতৃ মণিৰাম বণিকক। আৰু মণিৰাম বণিকক পুত্ৰই এই ঘটনা সংঘটিত কৰাৰ পিছত গছ এডালত বান্ধি থয় আৰু থানাত এজাহাৰ দাখিল কৰে। আমি এই মুহূৰ্তত দেখুৱাইছোঁ ভস্মীভূত হৈ পৰিছে ঘৰটোৰ ভিতৰত থকা সকলো সা সামগ্ৰী আৰু ঘৰটো সম্পূৰ্ণৰূপে ভস্মীভূত হৈ পৰা পৰিলক্ষিত হয়। চিৰাঙৰ বিজনীৰ আমগুৰি 3 নম্বৰ ৱাৰ্ডৰ দৃশ্যাংশ। আৰু এগৰাকী পিতৃক গছ এডালত বান্ধি থৈ দিয়ে আৰু পুত্ৰ ইয়াৰ পিছত থানাত এখন এজাহাৰ দাখিল কৰে পিতৃৰ বিৰুদ্ধে। পোনে 9টা বাজে তেনে নিউজ মই চাহ খাই নিউজ চাই আছো। নিউজ চাই তাৰপাছত মায়ে এইফালে বাহিৰত বহি আছে। বহি থকাৰ পাছত মায়ে আৰু চিল্লাই মমতা খালে আটা বাৰী মানে ঘৰত মাতি আছে। মঙলো মাতি আছে। মাতাৰ পাছত আমি ওলাই চাওঁ যে ঘৰটো একেবাৰে সম্পূৰ্ণ প্ৰায় ঢপ ঢপে জুই লাগি আছে। মই আৰু কি কৰিম পাছত ৰাইজৰ পৰা ৰাইজবিলাক আহিছে। আহি কাৰোবাৰ কিছু পানী মাছে সি পাছত সিফালে ঘৰৰ ভিতৰৰ পৰা কিবা আনি মানুহ যাব ওলাইছে। পাছত ধৰি মানে তাক ৰাখছোঁ আৰু কি দুটা থাপত দি মই ধৰি মানে ৰাখছোঁ। পাছত কামেদি পাছত তাৰ পুতেকে আহিছে ৰছীটো কাটি আহি পুতেকে বান্ধাৰ সিহঁতে কত কৰি লাভে নাই। সি ৰাতিপুৱা অন্নি মন্নি মদ খাই চাৰা দিনটো যোৱা খালে সন্ধ্যাবেলা মদ খাব ৰাতি খালি অশ্লীল ভাগত তাৰ কাৰণে আমি ঘুমাব নোৱাৰোঁ। ঘৰটো সিয়ে জ্বলাইছে মানে ৰাতিপুৱা মই দেখা পাইছোঁ কেৰাচিন বটল লৈ আহিলে ভাবছোঁ মই এইটো অন্যদিনা হয়তো মদ খাই দিয়ে তাকতো মাতামাতি নাইয়ে। মই এটা বটল লৈ ঘূৰি আছে তাত এইফালৰ পৰা ঘূৰি যায় এইফালেদি সোমাওঁ মই দেখা পাইছোঁ কেৰাচিন বটল হাতত আছিলে সিটো সিটো জানো মই আৰু কি। তাৰপিছত মই টিভি চাই চাওঁ পাছত মায়ে মোক মাতিছে কয় জুই জ্বলছে চিপাৰ ঘৰটো জ্বলাৰ পাছত আমি আৰু কি কৰিম মই আৰু ঘৰে ভাৱ পাছত মানে হৈ হল্লা কৰাৰ পাছত মানুহ আহিছে মানুহৰ পাছত চাওঁ সি সেইফালৰ পৰা ওলাই আহি আছে।